Hello and welcome to Northeast PSC. Welcome to today's the Assam Tribune newspaper analysis. Aji যেটো কিছুমান important article আছে Monday 11th March discuss কৰিব চেষ্টা কৰিম, but before that I would like to urge, if you are liking our free initiative, please subscribe to the channel, encourage us to do even better. Okay, so আজিৰ প্ৰথম article to আছে government plans to reintroduce rhinos at Burha Chapuri এটা wildlife sanctuary হয়। তাত মানে কি হৈছিল, illegal মানে encroachment, grazing, cattle grazing, illegal fishing, tree felling, মানে গছ গছনি কাটি হেনা তাত মানুহে হুমাই হেনা ঘৰ বনাই আছিল। এই সকলোবোৰ কৰাতে কি হৈছিল, wildlife sanctuary টো যেটো আছিল তার যেটো মানে ক্যাৰেক্টাৰ আছিল বহুত হৈছিল। wildlife sanctuary হিচাপে যেটো ইয়াৰ যেটো ষ্টেটাস হেতু তলফালে যায় আছিল, হেতু মানে ৰক্ষা কৰিব কাৰণে চৰকাৰে ইয়াৰ পৰা মানুহবোৰক ইলিগেলি যিবোৰ মানুহে ঘৰ বনাই আছিল তেওঁলোকক ইয়াৰ পৰা বাহিৰত ওলাই দিছে। দিহেনা আগতে যেটো 44 স্কয়াৰ কিলোমিটাৰ এৰিয়া আছিল, এতিয়া wildlife sanctuary যেটো এৰিয়া হল 239 স্কয়াৰ কিলোমিটাৰ মান হৈ গল। আৰু এটি কি হল, যেটো মানে কাজিৰঙা আৰু ওৰাং যেটো মানে ন্যাশনাল পার্ক আছে, এই দুটাৰ মাজতে হয় বুঢ়া চাপৰি যেটো wildlife sanctuary। It means কাজিৰঙা আৰু ওৰাংক কি কৰে, এটো মানে কানেক্ট কৰি দিয়ে, ঠিক আছে। আৰু এটো এটা মানে কত দেখা পাও, লাওখোৱা বুঢ়া চাপৰি sanctuaries could be an ideal habitat for at least 40 to 50 rhinoceros. ইয়াত 40 পৰা 50 টা মান rhinoceros থাকিব পাৰে in this particular wildlife sanctuary. তো এটো কত আছে, on the southern bank of river Brahmaputra in the district Sonitpur district আছে, তেজপুৰত আছে এটো। আৰু it is a part of the লাওখোৱা বুঢ়া চাপৰি ecosystem, ঠিক আছে। ইয়াত আমি কি ফ্লোরা পাও, যদি আমি কথা পাতো alluvial grassland, riparian and evergreen forest, ঠিক আছে, এবোৰ পোৱা যায়। আৰু মেডিসিনাল হার্বস এন্ড প্লান্টসও পোৱা যায়। আৰু যদি এনিমেলৰ কথা কও, গ্রেট 100 rhinoceros, টাইগার, লিওপার্ড, ওয়াইল্ড বাফেলো, হক ডিয়ার, ওয়াইল্ড পিগ, এলিফ্যান্টস, এই সকলোবোৰ এনিমেল এটো বুঢ়া চাপৰি wildlife sanctuary আমি পাও। ইয়াৰ উপৰি যেটো মানে বেঙ্গল ফ্লোরিকান আছে, এটো এন্ডেঞ্জার্ড বুলি কোৱা হয়, বেঙ্গল ফ্লোরিকান বার্ড, হেতু ইয়াত পোৱা যায়। আৰু it is an ideal breeding ground for several species of migratory birds during the winter session, ঠিক আছে। এটো হল আমাৰ প্ৰথম আৰ্টিকেল। দ্বিতীয় আৰ্টিকেলটো হল ফর্মার সুপ্রিম কোর্ট জাজ AM খানভিলকাৰ sworn in as লোকপাল চিফ। তো যেটো তেওঁ ফর্মার জাজ আছিল সুপ্রিম কোর্টৰ, তেওঁ 2016 পৰা 2022 লৈকে সুপ্রিম কোর্টৰ জাজ হৈ আছিল। তেওঁ ৰিটায়াৰ হোৱাৰ পিছত যেটো আমাৰ লোকপাল আছে, লোকপালৰ এওক চেয়ারম্যান বনোৱা হল। ইয়াৰ উপৰি মানে আমাৰ যেটো ল কমিশনৰ চেয়ারম্যান আছে, ঠিক আছে, ঋতুৰাজ অৱস্থি, ল কমিশনৰ চেয়ারম্যান। আৰু তেওঁ আগতে কৰ্ণাটক হাইকোর্টৰ মানে চিফ জাস্টিস আছিল ঋতুৰাজ অৱস্থি। হিমাচল প্ৰদেশৰ যেটো মানে ফর্মার চিফ জাস্টিস আছিল, ঠিক আছে, হিমাচল প্ৰদেশ হাইকোর্টৰ, তেওঁ হল লিঙ্গাপ্পা নারায়ণ স্বামী। আৰু এলাহাবাদ হাইকোর্টৰ ফর্মার চিফ জাস্টিস যিজন আছিল সঞ্জয় যাদৱ, এওঁলোককো লোকপালৰ মেম্বাৰ বনোৱা হৈছে। লোকপাল যদি আমি কথা লোকপাল বা লোকায়ুক্তৰ কথা কওঁ, ইট ওয়াজ ব্রট থ্রু লোকপাল এন্ড লোকায়ুক্ত এক্ট 2013, ঠিক আছে। আৰু স্টেট লেভেলত কি হ'ব, লোকায়ুক্ত হ'ব, আৰু ইউনিয়ন লেভেলত কি হ'ব, লোকপাল হ'ব, যেটো এন্টি কারাপশন ইউনিট হিচাপে কাম কৰিব, ঠিক আছে। ইট ইজ এন স্ট্যাচুটরি বডি উইদাউট এনি কনস্টিটিউশনাল স্ট্যাটাস, এটো স্ট্যাচুটরি বডি হয়, ঠিক আছে। স্ট্যাচুটরি বডি মানে ল অফ দ্য পার্লিয়ামেন্টৰ ল দ্বাৰা এটো স্থাপিত কৰা হৈছে। আৰু দে পারফর্ম দ্য ফাংশন অফ এন অম্বাডসম্যান, ঠিক আছে। এই সকলোবোৰ বস্তু আমি ইয়াত চাব পাৰি। অম্বাডসম্যান মানে কি হয়, পৰীক্ষণ নিৰীক্ষণ কৰা, যদি কিবা এটা সংস্থা আছে, সরকারি সংস্থা আছে, তাত কিবা কৰাপশন আছে না নাই, সেই সকলোবোৰ বস্তু ইয়াত কি কৰা হয়, খেয়াল ৰাখা হয়, ঠিক আছে। সো জাস্টিস খানভিলকাৰৰ কথা যদি কওঁ, বহুত ইম্পৰ্টেণ্ট কেছত আছিলে, পাৰ্ট আছিলে, স্পেচিয়েলি যেটো সেকশন 377 আছিলে, হোমোসেক্সুয়ালিটি যেটো মানে ডিক্ৰিমিনেলাইজ কৰা আছিলে, হেতু বেঞ্চতো তেওঁ আছিলে ওয়ান অফ দ্য ল্যান্ডমার্ক ভাৰ্ডিক্টছৰ পাৰ্ট তেওঁ হয়, ঠিক আছে। মানে সুপ্রিম কোর্টৰ যিমানবোৰ ইম্পৰ্টেণ্ট ভাৰ্ডিক্ট আহে, তাৰ এটা ভাৰ্ডিক্টত তেওঁ মানে পাৰ্ট আছিলে। চিতা জামিনী বা গামিনী গিভস বাৰ্থ টু 5 কাবস, ঠিক আছে। এটো কথা হৈছে কোনো ন্যাশনাল পার্ক কত আছে, মধ্যপ্ৰদেশত আছে, ঠিক আছে। সো যদি আমি চিতাৰ কথা কওঁ, এটো কি কৈছে, কোনটো ডিস্ট্রিক্টত আছে, শ্বেওপুৰ ডিস্ট্রিক্ট, কোনো ন্যাশনাল পার্ক, ইট গিভ বাৰ্থ টু 5 কাবস। আৰু আমাৰ ইণ্ডিয়াত কি হল, টোটাল যেটো মানে বিগ ক্যাটছৰ যেটো মানে নাম্বাৰ আছে, এতিয়া 26 হৈ গল, বাঢ়ি গল, ঠিক আছে। আৰু চিতা যেটো ইণ্ডিয়াত বৰ্ণ হোৱা চিতাৰ সংখ্যা হল 13, মানে ইণ্ডিয়ান সয়েলত হোৱাটো। আৰু যদি সাউথ আফ্ৰিকাৰ পৰা যিবোৰ মানে চিতা আনা হৈছে,
তাৰ কথাও যদি পাতো সাউথ আফ্ৰিকাৰ পৰা ইন্ট্ৰোডিউস কৰা চিটাৰ ফোর্থ এটু বার্থ হয় ঠিক আছে সো যেটো সাউথ আফ্ৰিকাৰ পৰা আমি কি কৰিছিলো চিটা ৰিইন্ট্ৰোডাকশন প্ৰগ্ৰাম আনিছিল হেতু বিষয় অকমান জানিব লাগিব ঠিক আছে এটু ইটস হোমৱৰ্ক আৰু in March last year cheetah jwala had given birth to 4 cubs but only one managed to survive মানে cheetah যেটো cubs আছে এইবোৰ মানে সার্ভাইভালৰ কাৰণে বহুত মানে চ্যালেঞ্জিং হৈ যায় বিকজ একটো মানে এনভায়রনমেন্ট চেঞ্জ হল দেশ চেঞ্জ হৈ গল ঠিক আছে যেটো মানে আগতে আফ্ৰিকাত আছিল এওঁলোকক যদি আমি ইন্ডিয়াত ইন্ট্ৰোডিউস কৰো তো দুটা যেটো কন্টিনিউ বা দুটা কান্ট্ৰি যেটো মানে পৰিবেশ আছে কমপ্লিটলি ডিফারেন্ট ঠিক আছে সেই কাৰণে আমি কি দেখা পাও যে চাৰিটা কাবস মানে দে টুক বার্থ বাট অনলি ওয়ান ম্যানেজড টু সার্ভাইভ সো এটো আমি দেখিব পাৰো ইয়াৰ উপৰি কি চাও next article কি আছে slums where two dreams grew মানে ইয়াত কি হৈছে স্লামৰ কথা যদি আমি কওঁ স্লাম এৰিয়াত আমি ইন্ডিয়াত বা ওভাৰঅল যদি আমি ওয়ার্ল্ডৰ কথা পাতো 1/3 মানে 1/3 যদি ওয়ার্ল্ড পপুলেশনৰ কথা পাতো বা around যদি 60% পপুলেশনৰ কথা পাতো world they live somewhere around or in and around slum area থাকোতে কি হয় এওঁলোকৰ যেটো মানে বেসিক যিবোৰ ৰাইট আছে হিউম্যান ৰাইটস আছে কি আছে এডুকেশন ঠিক আছে education health ঠিক আছে clean environment ঠিক আছে clean environment এই সকলোবোৰ বস্তু কি হয় আমাৰ ফান্ডামেন্টাল ৰাইট আমি আমাৰ আৰ্টিকেল 21 ৰ দ্বাৰা আমাৰ কি কৰা হয় এইবোৰ বস্তু মানে এনশিওর কৰা হয় আৰ্টিকেল 21 ৰ থ্ৰু দি কি কৰা হয় ৰাইট টু লাইফ ৰ কথা কৈ আছো ঠিক আছে সো আমি কি দেখা পাই আছো যে এই ৰাইট টু লাইফ টু স্লাম এৰিয়া থকা যিবোৰ মানুহ আছে তেওঁলোকৰ পৰা কি কৰা হৈছে কম্প্ৰমাইজ কৰা হৈছে স্লাম এৰিয়াত যিবোৰ মানুহে থাকি আছে সেই সকল মানুহৰ যেটো ডিগনিটি আছে ঠিক আছে দৈনন্দিন ডিগনিটি এওঁলোকৰ কি হৈছে কম্প্ৰমাইজ হৈ আছে যেটো এওঁলোকৰ যেটো মানে এসপিৰেশন আছে ঠিক আছে এডুকেশন হাসিল কৰিব লাগে বা ডিজিজ ফ্ৰী এনভায়রনমেন্ট থাকিব লাগে এই সকলোবোৰ বস্তু আমি কি দেখা পাও ইয়াত ডিনাইল হৈ আছে দে আর বিং ডিনাইড এই সকলোবোৰ প্ৰবলেম আমাৰ গোটেই ওয়াৰ্ল্ডৰ যিমানবোৰ স্লাম এৰিয়া আছে তাত আমি দেখা পাওঁ আৰু এওঁলোকৰ যিবোৰ প্ৰবলেম আছে যদি আমি হেতু কথা পাতো আমি ইমান ভালকে জানিব নোৱাৰিম আনটিল এণ্ড আনলেছ সেই সকলোবোৰ স্লাম এৰিয়াত থকা মানুহে নিজৰ ষ্টৰীটো আগতে লৈ আহক ঠিক আছে সো what we know is that the people from this particular background they go through dire situation ঠিক আছে বহুত মানে টাইট সিচুয়েশন থ্রু দি এওঁলোকে পার হয় just to survive just to manage to survive their life what do we know that they also deserve a better life they also deserve a better education health etc তো সেই বস্তুবোৰ ইয়াত আৰ্চিতা আগৰৱালে ইয়াত ডিসকাস কৰিব চেষ্টা কৰিছে আৰু এটো যেটো আৰ্টিকেল আছে এটো পিডিএফ ৰ যেটো আৰ্টিকেল আছে আমাৰ হোৱাটসঅ্যাপ গ্ৰুপত আছে আমাৰ টেলিগ্ৰাম গ্ৰুপত আছে you can join the group and read it from there ইন্ডিয়া আমি মই যেটো কালিৰ যেটো মানে নিউজ পেপাৰ এনালাইসিস আছিল তাত ইন্ডিয়া আৰু EFTA এর যেটো মানে এগ্রিমেন্ট আছে বহুত ভাল দৰে মই এক্সপ্লেইন কৰিছো তাত যদি 6 মিনিটৰ মানে আছিল হেখিনি যদি তুমি সোৱা তুমি এইটো টপিক বহুত ভাল দৰে আন্ডাৰস্ট্যান্ড কৰিব পাৰিবা ইন্ডিয়া আৰু যদি আমি কথা পাতো EFTA কি আছে সুইজাৰল্যান্ড নৰৱে তাৰ পিছত ফিনল্যান্ড আৰু হল লাইখেনষ্টাইন এই চাৰিটা কান্ট্ৰি আৰু ইন্ডিয়া এই সকলে মিলি হেনা কি কৰিছে নট ফিনল্যান্ড আইসল্যান্ড সৰি এটো ফিনল্যান্ড নহয় এটো আইসল্যান্ড হয় এই চাৰিটা কান্ট্ৰি প্লাস ইন্ডিয়া মিলি হেনা কি কৰিছে ইউৰোপিয়ান ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট সাইন কৰিছে ঠিক আছে এটো সহায়ত কি হ'ব ইন্ডিয়া আৰু যেটো এই চাৰিটা কান্ট্ৰিৰ মাজত যেটো মানে ৰিলেশনশিপ আছে ঠিক আছে এটো বহুত ভাল হৈ যাব ফাৰ্স্ট 10 ইয়াৰ্ছত আমি কি কৰিব লাগিব $100 বিলিয়ন ইনভেষ্টমেন্ট ইন্ডিয়াত এওঁলোকে কৰিব এটো কি কৰা আছে এটো প্ৰমিস আছে এটো এগ্ৰিমেন্টৰ প্ৰমিস হয়টো ঠিক আছে ইয়াৰ উপৰি নেক্সট 5 ইয়াৰ্ছত ঠিক আছে নেক্সট 5 ইয়াৰ্ছত আৰু $50 বিলিয়ন কি কৰিব লাগিব ইয়াত ইনভেষ্টমেন্ট কৰিব লাগিব সো 15 ইয়াৰ্ছৰ কথা পাতা হৈছে ইয়াত যে 15 ইয়াৰ্ছত মানে টোটাল 100 বিলিয়ন ওভাৰ 15 ইয়াৰ্ছ এটো কথা কোৱা হৈছে প্ৰথম 10 ইয়াৰ্ছত $50 বিলিয়ন আৰু নেক্সট 5 ইয়াৰ্ছত $50 বিলিয়ন টোটাল $100 বিলিয়ন ইনভেষ্টমেন্ট হ'ব লাগিব আৰু এওঁলোকৰ কি প্ৰফিট হ'ব এই সকলোবোৰ কান্ট্ৰি কি প্ৰফিট হ'ব ইন্ডিয়া ইজ ওয়ান অফ দা লাৰ্জেষ্ট মাৰ্কেট ইন দা ওয়াৰ্ল্ড বহুত ডাঙৰ মাৰ্কেট হয় ঠিক আছে এই মাৰ্কেটটোত মানে এওঁলোকে কি পাব এক্সেস পাব আৰু ইয়াৰ উপৰি ইন্ডিয়ান কি দেখা পাব around 1 মিলিয়ন পপুলেশন around 10 লাখ মানুহে কি পাব ডাইৰেক্ট
জব পাব এই সকলোবোৰ কাণ্ট্ৰিৰ যেটো ইনভেষ্টমেন্ট আছে তেওঁলোকৰ যিবোৰ কোম্পানী এষ্টাব্লিশমেন্ট হ'ব এই সকলোবোৰৰ কাৰণে আমি কি দেখা পাম ইণ্ডিয়ান যিবোৰ পপুলেশ্যন আছে তেওঁলোকৰ বহুত বেনিফিট হ'ব সো ই এফটিএ যদি আমি কথা কওঁ এই সকলোবোৰ চাৰিটা কাণ্ট্ৰিৰ ভিতৰত কি আছে ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট আছে তেওঁলোকে মানে আগতে they were not part of what European Union but they maintain one close system যত এই চাৰিটা কাণ্ট্ৰিৰ ভিতৰত যেটো মানে ই আছে ৰিলেশনশিপ আছে বহুত strong বনাইছে তেওঁলোকে ঠিক আছে so it is very important article আৰু কালিৰ যেটো এনালাইসিস আছে please go and look from there মোবাইল ফোন ম্যানুফ্যাকচারিং কথা যদি কওঁ আগতে 2014 ৰ কথা যদি কওঁ around 78% যিবোৰ আমাৰ মোবাইল আছিল ইন্ডিয়াত হেবোৰ আমি ইম্পোর্ট কৰি আছিল লেকিন আজিৰ দিনত যদি আমি 2024 ৰ কথা কওঁ around 97% যিবোৰ মোবাইল আছে আমাৰ ইন্ডিয়াত ম্যানুফ্যাকচার হৈ আছে সো ইট ইজ এ বিগ সাকসেস স্টোরি ফৰ ইন্ডিয়া ঠিক আছে বিগ সাকসেস স্টোরি ইন্ডিয়াত আমি কি দেখা পাইছো যেটো আমাৰ মানে ম্যানুফ্যাকচারিং সেক্টৰ আছে স্পেশালি মোবাইলৰ কথা যদি কওঁ ঠিক আছে তাত ইন্ডিয়াৰ যেটো মানে গ্ৰোথ হৈ আছে ইন্ডিয়াৰ যেটো মানে প্ৰগ্ৰেছ আছে এটো বহুত বেছি দেখা পাইছো ঠিক আছে ইয়াত এটো বস্তু ক'ব খুজিছে আৰু 2024 ৰ যেটো আমাৰ ফাইনান্সিয়াল আছে ফাইনান্সিয়াল ইয়াৰ আছে ইয়াত around 1,20,000 crore rupees or yet আমদানি হবে খালি মোবাইল ম্যানুফ্যাকচারিং এর কথা ঠিক আছে so this exponential growth in production exports self sufficiency stems from a conducive policy environment এই সকলোবোৰ বস্তু ইয়াত কি কৈছে গভৰ্ণমেণ্টে কৈছে আমি কি কৰিছে ইয়াত যেটো মানে বিজনেস আছে বিজনেসটো বহুত সৰল বনাই দিছো আৰু বিজনেস যিমানবোৰ মানুহ ইয়াত বিজনেস কৰিব আহি আছে তেওঁলোকৰ যিমানবোৰ মানে কি থাকে ৰোড ব্লকস থাকে যিমানবোৰ তেওঁলোকৰ মানে ইস্যু থাকে এই সকলোবোৰ ইস্যু আমি মানে এড্ৰেছ কৰিব চেষ্টা কৰিছো ঠিক আছে পাকিস্তানৰ পৰা নিউজ আসিফ আলী জাৰদাৰি তেওঁ কি হৈছে 14th প্ৰেসিডেন্ট অফ পাকিস্তান হিচাপে তেওঁ বনোৱা হৈছে আৰু এৰ যেটো মানে Yesle, মানে oath taking ceremony. It was given by Chief Justice of Pakistan, Qais Faiz Issa, jo bhi hai. Bas itna iman khani janibo lagbo je he became the 14th president of Pakistan. ঠিক আছে আৰু যেতিয়া প্ৰেসিডেন্ট হল চাইনা ইয়াৰ পৰা মানে মেসেজ কৰি পঠাই দিছে যে কংগ্ৰেচুলেশন वगैरह वगैरह ইন্ডিয়া আৰু ইন্ডিয়াৰ এগেইনষ্টত এই দুটা কান্ট্ৰি কাম কৰে ঠিক আছে পাকিস্তান চাইনা মিলি হানা তো শি জিনপিং কৈছে যে পাকিস্তান আৰু চাইনাৰ যেটো ৰিলেশনশিপ আছে বহুত ভাল আমি এই ৰিলেশনশিপটো আগবঢ়াই যাব লাগিব ইয়াত তুমি চাব পাৰা ঠিক আছে সো দিস ইজ অল উইথ ৰেসপেক্ট টু টুডেজ this analysis but before we end there is a question according to the Lokpal and Lokayukta Acts 2013 Lokpal shall consist of maximum kimanbur member thakibo lagibo including the chairperson মানে chairperson plus members মিলি হানা টোটাল কিমানজন মেম্বার হ'ব লাগে আমি যদি লোকপালৰ কথা কওঁ 3 4 9 5 so please let me know in the comment box eto A B C D ঠিক আছে so what would be the correct answer please let me know in the comment box that shall be all for today thank you so much see you tomorrow with the tomorrow's analysis bye bye